নমস্কাৰ, মই দীপেন ৰাজবংশী। মহাভাৰত, মহাভাৰত হ'ল পৃথিৱীৰ সকলোতকৈ দীৰ্ঘতম মহাকাব্য আৰু এই মহাভাৰত অনেক ৰহস্যময় ঘটনাৰে পৰিপূৰ্ণ। মহাভাৰতৰ এই ৰহস্যসমূহ বহুতে জানে আৰু আন বহুতে নাজানেও। মই আজি আপোনালোকক তেনেকুৱাই দুটা ৰহস্য ক'ম। ৰহস্য দুটা হ'ল দেৱনদী গংগাৰ পুত্ৰ দেৱব্ৰত কেনেকৈ ভীষ্ম হ'ল বা দেৱব্ৰতে ভীষ্ম নামটো কেনেকৈ পালে আৰু পিতামহ ভীষ্মক গাণ্ডীৱধাৰী অৰ্জুনে এনেকৈ বাণ নিক্ষেপ কৰিছিল যে অৰ্জুনৰ গাণ্ডীৱৰ পৰা ওলোৱা বাণে পিতামহ ভীষ্মৰ তেওঁৰ দেহ এনেকৈ ভেদিছিল যে তেওঁৰ মূৰটোৰ বাহিৰে তেওঁৰ সৰ্বশৰীৰ কেৱল বাণেই ভেদিছিল। অৰ্জুনে তেওঁক এনেকৈ বান মাৰিছিল যে তেওঁৰ শৰীৰটো যেন আৰু বান মাৰিবলৈ ঠাইৰে অভাৱ আছিল। অৱশেষত ভীষ্মৰ গাত বিন্ধি থকা তীৰবোৰ তেওঁৰ বিছনাস্বৰূপ হৈ পৰিছিল। তীৰৰ আধা অংশ তেওঁৰ আগফালে আৰু আধা অংশ তেওঁৰ পিছফালে বিন্ধি আছিল। ভীষ্মৰ এই অৱস্থাটোক সৰসজ্জা বুলি কোৱা হয়। এতিয়া কথা হ'ল যে ভীষ্মৰ গাত তীৰবোৰ এনেকৈ ভয়ানকভাৱে বিন্ধি থকাৰ পিছতো তেওঁৰ মৃত্যু কিয় হোৱা নাছিল। আজি মই আপোনালোকক এই দুটা ৰহস্যৰ কথা বিৱৰি ক'ম। পিতামহ ভীষ্ম হস্তিনাপুৰৰ মহাৰাজা শান্তনু আৰু দেৱনদী গংগাৰ পুত্ৰ আছিল। তেওঁৰ আচল নাম আছিল দেৱব্ৰত। দেৱব্ৰত যুদ্ধবিদ্যা বা ধনুৰ্বিদ্যাত ইমানেই পাৰ্গত আছিল যে তেওঁৰ পিতৃ শান্তনুৱে তেওঁৰ যোগ্যতা দেখি তেওঁক হস্তিনাপুৰৰ যুৱৰাজ বনাইছিল। এদিন মহাৰাজ শান্তনুৱে চিকাৰ কৰিবলৈ গৈছিল আৰু এনে সময়তে তেওঁ এগৰাকী সুন্দৰ কন্যা দেখিবলৈ পাইছিল। সেই কন্যাগৰাকীৰ নাম আছিল সত্যৱতী। সত্যৱতীয়ে যমুনা নদীৰ পাৰত নাৱৰীয়া হৈ আছিল। তেওঁ ইপাৰৰ মানুহ সিপাৰলৈ আৰু সিপাৰৰ মানুহ ইপাৰলৈ পাৰ কৰিছিল। সত্যৱতীৰ ৰূপত মহাৰাজ শান্তনু মুগ্ধ হৈছিল, মোহিত হৈ পৰিছিল আৰু মহাৰাজ শান্তনুৱে বিয়াৰ প্ৰস্তাৱ লৈ সত্যৱতীৰ পিতা নিশাতৰাজৰ ওচৰলৈ গৈছিল। তেতিয়া নিশাতৰাজে ৰজা শান্তনুৰ আগত এটা চৰ্ত ৰাখিছিল যে সত্যৱতী আৰু শান্তনুৰ পৰা জন্ম হোৱা সন্তানেই হস্তিনাপুৰৰ সিংহাসনৰ অধিকাৰী হ'ব। যদি ৰজাই এই চৰ্ত মানি লয় তেতিয়াহে নিশাতৰাজে তেওঁৰ কন্যা সত্যৱতীক শান্তনুৰ সৈতে বিয়া দিব। আনহাতে মহাৰাজ শান্তনুৰ বাবে নিশাতৰাজৰ এই চৰ্ত মানি লোৱাটো অসম্ভৱ আছিল, কিয়নো তেওঁ ইতিমধ্যে গংগা পুত্ৰ দেৱব্ৰতক হস্তিনাপুৰৰ যুৱৰাজ ঘোষণা কৰিছে। তেওঁ পুত্ৰৰ প্ৰতি ইমান নিষ্ঠুৰ অন্যায় কেতিয়াও কৰিব নোৱাৰে। ভৰতবংশী শান্তনুৱে এজনৰ অধিকাৰ কাঢ়ি আন এজনক সেই অধিকাৰ দি কেতিয়াও ন্যায় কৰিব নোৱাৰে। ইয়াৰ পিছত মহাৰাজ শান্তনু সত্যৱতীৰ বিৰহত উদাস হৈ থাকিবলৈ ধৰিলে। তেওঁ সদায় সূৰ্যোদয়ৰ পাছত নদীৰ পাৰলৈ যায় আৰু এটা গছৰ আঁৰৰ পৰা সত্যৱতীক প্ৰাণ ভৰি চাই থাকে। পিতৃৰ এনে অৱস্থা দেৱব্ৰতৰ বাবে চাই থকাটো অসহনীয় হৈ পৰিছিল আৰু তেওঁ পিতৃৰ এই অৱস্থাৰ কাৰণ জানিবলৈ বিচাৰিছিল, কিন্তু পিতৃয়ে তেওঁক ইয়াৰ কাৰণ নকলে। কিন্তু দেৱব্ৰতে তেওঁৰ পিতৃৰ সাৰথিৰ পৰা তেওঁৰ পিতৃ উদাস হৈ থকাৰ কাৰণটো জানিলে আৰু তেওঁ নিশাতৰাজৰ ওচৰলৈ গ'ল পিতৃৰ বাবে সত্যৱতীক আনিবলৈ। কিন্তু নিশাতৰাজে দেৱব্ৰতৰ আগতো সেই চৰ্ত ৰাখিলে যি চৰ্ত তেওঁ শান্তনুৰ আগত ৰাখিছিল। ইয়াৰ পিছত দেৱব্ৰতে প্ৰতিজ্ঞা কৰিলে যে সত্যৱতী আৰু তেওঁৰ পিতৃ শান্তনুৰ পৰা জন্ম হোৱা পুত্ৰই হস্তিনাপুৰৰ সিংহাসনৰ অধিকাৰী হ'ব। কিন্তু ইয়াৰ পিছত নিশাতৰাজে দেৱব্ৰতক ক'লে যে যদি তেওঁৰ পুত্ৰই কেতিয়াবা হস্তিনাপুৰৰ সিংহাসনৰ অধিকাৰৰ প্ৰশ্ন উঠায় তেতিয়া ইয়াৰ পৰিণাম কি হ'ব। তেতিয়া গংগাপুত্ৰ দেৱব্ৰতে চাৰিওটা দিশ, মৰ্ত, আকাশ আৰু দেৱতাসকলক সাক্ষী কৰি প্ৰতিজ্ঞা কৰিলে যে তেওঁ আজীৱন ব্ৰহ্মচাৰী হৈ থাকিব, তেওঁ কেতিয়াও বিয়া নকৰায়, তেওঁ বংশহীন হৈয়েই জীয়াই থাকিব আৰু বংশহীন হৈয়েই মৰিব। এই ভীষণ প্ৰতিজ্ঞা বা দৃঢ় প্ৰতিজ্ঞাৰ বাবে তেওঁক ভীষ্ম নামেৰে জনা যায় বা ইয়াৰ পিছত তেওঁ ভীষ্ম বুলি জগত বিখ্যাত হয়। ইয়াৰ পিছত ভীষ্ম মাতৃ সত্যৱতীক লৈ তেওঁৰ পিতৃৰ ওচৰলৈ যায়। ভীষ্মৰ এই কাৰ্যত তেওঁৰ পিতৃ শান্তনু আচৰিত হৈছিল আৰু ভীষ্ময়ে যি প্ৰতিজ্ঞা লৈছিল সেই প্ৰতিজ্ঞাৰ বিৰোধিতা কৰিছিল, কিন্তু ভীষ্ম তেওঁৰ প্ৰতিজ্ঞাত অটল আছিল। ভীষ্মৰ এই পিতৃভক্তি বা পিতৃৰ প্ৰতি থকা তেওঁৰ অটুট প্ৰেমত সন্তুষ্ট হৈ তেওঁৰ পিতৃয়ে তেওঁক ইচ্ছা মৃত্যুৰ বৰদান দিছিল। অৰ্থাৎ
ভীষ্মৰ ইচ্ছাৰ অবিহনে মৃত্যুৱে তেওঁৰ আশে পাশেও আহিব নোৱাৰে। তেওঁ যেতিয়াই ইচ্ছা কৰে তেতিয়াই তেওঁ মৃত্যুবৰণ কৰিব পাৰে। মাঘ মাহৰ শুক্লপক্ষৰ অষ্টমী তিথিৰ দিনা ভীষ্মই নিজৰ প্ৰাণ ত্যাগ কৰে।